নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ এয়া আমাৰ ঘৰৰ ফুল এইজোপা ফুল বুলি ক'বই নোৱাৰি দেই এইজোপা কুকুৰাই খুটি পাতবিলাক খাই দিলে এই টাবটোতহে তলৰ ফালে দেখিছেনে এয়া এজোপা কপাহৰ গছ দিছিলোঁ মানে গুটি দিছিলোঁ দুটা পাত ওলাইছে মাত্ৰ এইজোপাও একে কুকুৰাই খালে এইটো এটা টায়াৰ হয় গাড়ী টায়াৰ আৰু এই টায়াৰটো পেলাই নিদি ইয়াত মাটি ভৰাই ফুল ৰুইছোঁ এইজোপা কি গছ নাজানো দেই কি ফুল কিনি আনিছিলোঁ আৰু আছে আপোনালোকক আৰু দেখাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক এইটো এটা টায়াৰ আৰু এই টায়াৰটোত এই ফুল মানে কেইটামান ডালহে ৰুই দিছিলোঁ এয়া ধুনীয়াকৈ বহলকৈ লহপহকৈ বাঢ়ি গৈছে এইজোপা নাৰ্জী ফুল এইবিলাক কিনা হয় দেই এইজোপা আৰু আছে আপোনালোকে চাই থাকক এইজোপা বহুত দিন হ'ল ফুলা এইজোপা ডালিয়া ইয়াত কেইবাটাও কলি পেলাইছে দেই এইকেইটা তলত আৰু আছে কলি এইজোপা কি ফুল নাজানো দেই এইটো লাকি বেম্বো ৰুই দিছোঁ চাইডে এইটো নতুন পাত ওলাইছে ৰঙা ধুনীয়া লাগে দেখিবলৈ ফুলপাহো কিন্তু প্লাষ্টিকৰ ফুলৰ দৰে বহুত ধুনীয়া লাগে দেখিবলৈ এইজোপা এল'ভেৰা এইজোপা লাকি বেম্বো হয় তলত এটা মই পিঁয়াজ ৰুই দিছিলোঁ দেই গজালি লোৱা পিঁয়াজ এইজোপা স্নেক প্লেণ্ট হয় বান্ধি দিছোঁ নতুনকৈ ৰোৱা হৈছে এইটো কুকুৰাই এৰাই দিলে ইয়াতে ৰুই দিয়া যাওক বলক আৰু চাওঁ ফুল ঢেৰ ফুল আছে দেই আমাৰ ঘৰত এইবিলাক তুলসী এইবিলাক চব মৰুৱা হয় দেই বান্ধি দিছোঁ মোৰ শহু দেউতা আৰু মই বান্ধি দিছোঁ দেই এইবিলাক লাইনকৈ ঢেৰ তুলসী আছে আমাৰ ঘৰত তুলসীৰ পৰা মানে বতাহটো বিশুদ্ধ হয় এয়াৰটো মানে তুলসীৰ এয়াৰটো আমাৰ কাৰণে বহুত ভাল এইটো এটা ভঙা টিঙিনি পৰি আছিলে জিটি ফুল ৰুই দিছোঁ এইটো এটা পেলনীয়া টেমা হয় ইয়াত ৰুই দিছোঁ ফুলটো দেখিছেনে কিমান ওখ হৈ লেং টেংকৈ বাঢ়ি গৈছে এইটো এটা পেলনীয়া টেমা হয় এইটো এটা প্লাষ্টিকৰ বাতি হয় পেলাই নিদি ইয়াতে এনেই এজোপা ৰুই দিছোঁ আৰু পানী নাই তেনেই শুকান হৈ গৈছে এইজোপা মনি প্লেণ্ট হয় কেইবাটাও মনি প্লেণ্ট আছে ইয়াত এইটো এনেই টিং ভাঙি গৈছিলে ৰুই দিছোঁ ওখ হৈ গৈছে এইজোপা এইখিনি তুলসী হয় লাইন কৰি ৰুই দিছোঁ যি এনেই টেমা চেমা একদম মগ চখ সেইবিলাক চবতে ৰুই দিছোঁ দেই এইজোপা এল'ভেৰা হয় নতুন কৰিছোঁ ইয়াৰ তলত নহয় আমি ফুলৰ গুৰিবিলাকত চাহপাত দিওঁ এই যে আমি চাহপাতবিলাক খোৱাৰ পিছত পেলনীয়া চাহপাত সেইবিলাক আমি পেলাই নিদিওঁ ইয়াত দি দিওঁ বহুত ধুনীয়া সাৰ হয় এইবিলাক লাইনকৈ আমি পাত বাহাৰ ৰুইছোঁ লাইনকৈ বহুত দীঘলকৈ ৰুইছোঁ ডাঙৰ হ'লে বহুত ধুনীয়া লাগে দেই এইজোপা ফুলি আছে এনেকুৱা ঢেৰ আছে ফুল এইজোপা ডালিয়া নতুনকৈ কলি পেলাইছে কালি শিল বৰষুণ দিলে যে ফুলবিলাক সৰি গ'ল একদম এইজোপা একদম বোকা বৰষুণ দিলে যে বোকা চিটিকনি পৰি গ'ল এইটো এটা ফিল্টাৰ হয় দেই পৰি ভাঙিলে ফিল্টাৰটোতে ৰুই দিছোঁ ফুলবোৰ এইজোপাৰ নামটো নাজানো দেই এইবোৰ দেখিছেনে আমাৰ ফুলৰ পটবোৰ কেনেকুৱা এইজোপা বহুত ডাঙৰ ফুল হৈ গৈছে একদম ওখ পাখ ডাঙৰ ফুলজোপা মানে পটটো চাই ডাঙৰ পট মানে এইটো এটা টিংহে পেলনীয়া এইটো এটা টিং হয় এল'ভেৰা হয় এজোপা
বহুত ওখ হৈ গৈছে দেই এইজোপাত পানী নাই, পানী দিব লাগিব। এইবোৰ ফুল হয় দেই তলত, এইবোৰ ঘাঁহ নহয়, লাইন কৰি দিয়া হৈ আছে এইবিলাক। এইজোপা ডালিম, এইজোপা মোৰ হাজবেণ্ডে ৰোৱা হয় দেই, একদম টিকলিতে লাগিছে, ঢেৰ ফুলিবলৈ লৈছে এইজোপা ফুল হয়। এইটো দৈয়না মাতকা হয় দেই, ইয়াতে ফুল ৰুই দিছোঁ, ধুনীয়াকৈ ডাঙৰ হৈছে এইজোপা নয়নতৰা পিংক কালাৰ, আৰু ঢেৰ কালাৰ আছে নয়নতৰাৰ, হোৱাইটো আছে। এইটো বেলি ফুল, ঢেৰ ফুলি আছে। এইজোপা মৰুৱা হয় দেই, এইটো কি ফুল নাজানো দেই, ঢেৰ ফুলিছে। গোটেই গছজোপাই ফুলি আছে ফুলেৰে, ধুনীয়া লাগে ৰংটো, একদম পুৰা তেজাল ৰংটো। এইজোপা নয়নতৰা, বগা নয়নতৰা, এইটো আমাৰ ভিতৰত দেই, এইটো স্নেক প্লেণ্ট, লাকি বেম্বো, যি টিপ ফুল, পানীৰ ভিতৰত শিল এখিনি দি দিছোঁ। এইটোত মাছ আনিছিলোঁ জীয়াই ৰাখিবৰ কাৰণে, মাছকেইজনী মেকুৰীয়ে খাই দিলে। এইটো এটা গ্লাছত লাকি বেম্বো দি দিছোঁ। এই পাথৰ হয় পানীৰ ভিতৰত। এইটো এটা, ইয়াত লাকি বেম্বো ঢেৰ আছিলে,